ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ কংগ্ৰেছলৈ দুখ ঠেলিছে মুখ্যমন্ত্ৰীয়ে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তৰুণ গগৈৰ মন্ত্ৰীসভাত থাকোঁতেই লৈছিল জনজাতিকৰণৰ সন্দৰ্ভত সিদ্ধান্ত। কংগ্ৰেছত থাকোঁতে জনজাতিকৰণৰ সিদ্ধান্তৰ বিৰোধিতা কৰা নাছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনলৈ প্ৰায় ডেৰ বছৰ থকাৰ সময়তে ৰাজ্যত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ আন্দোলন তীব্ৰতৰ হৈ উঠিছে। আহোম, মৰাণ, মটক, চুতীয়া, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত জনগোষ্ঠীকেইটাক প্ৰতিনিধিত্ব কৰা জাতীয় সংগঠনসমূহে আন্দোলন তীব্ৰতৰ কৰি তুলিছে। এনে সময়তে ছয় জনগোষ্ঠীৰ জনজাতিকৰণত কংগ্ৰেছে বিধানসভাত গ্ৰহণ কৰা এটা প্ৰস্তাৱৰ বাবেই বাধা হৈ পৰিছে বুলি অভিযোগ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শুকুৰবাৰে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড়ত কি কৈছিল শুনক। যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দিনত বিধানসভাত প্ৰস্তাৱটো এনেকৈ লোৱা হৈছিল যে ছয় জনগোষ্ঠীক জনজাতি কৰক, কিন্তু চৰ্ত সাপেক্ষ কি, যে পুৰণা জনগোষ্ঠীখিনিৰ কোনো ক্ষতি হ'ব নোৱাৰে। এতিয়া পুৰণি জনগোষ্ঠীখিনিক আমি মাতিলোঁ, তেওঁলোকে ক'লে আমাৰ ক্ষতি হ'ব। এতিয়া বিধানসভাৰ প্ৰস্তাৱ অনুসৰি আমি পুৰণা জনজাতিখিনিক কোনো ক্ষতি কৰিব নোৱাৰোঁ। এতিয়া এই অদ্ভুত সিদ্ধান্ত এটা আমি কেনেকৈ ৰূপায়ণ কৰিম? মুখ্যমন্ত্ৰীৰ এনে অভিযোগৰ পাছত শনিবাৰে ডিব্ৰুগড়ত এখন সংবাদমেল সম্বোধন কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। সংবাদমেলত নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে উল্লেখ কৰে যে 2013 চনৰ 9 ডিচেম্বৰত প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ কাৰ্যকালত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ সন্দৰ্ভত এটা স্পষ্ট সিদ্ধান্ত লোৱা হৈছিল। সেই সময়ত প্ৰয়াত তৰুণ গগৈদেৱৰ চৰকাৰৰ কাৰ্যকালত মই এজন কেবিনেট মিনিষ্টাৰ আছিলোঁ আৰু তেতিয়া আমাৰ অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা ডাঙৰীয়াও আছিলে মোৰ লগতে সতীৰ্থ। মই তেখেতক মনত পেলাই দিব খুজিছোঁ যে হয় কংগ্ৰেছ দলে বৰ স্পষ্টভাৱে, কংগ্ৰেছ দলৰ চৰকাৰে এটা স্পষ্টভাৱে বৰ এটা সিদ্ধান্ত লৈছিলে। সেই দিনটো এতিয়াও মোৰ মনত আছে, 9 ডিচেম্বৰ 2013। আৰু তেতিয়া আমাৰ শৰ্মা ডাঙৰীয়া মন্ত্ৰী আছিলে। অৱশ্যে তেতিয়া তেওঁ আমাৰ তৰুণ গগৈদেউক পিছফালৰ পৰা ডেগাৰ মৰাৰ যিটো বগৰাই পেলাই নিজে মুখ্যমন্ত্ৰী হোৱাৰ কুচকাৱাজ ইতিমধ্যে আৰম্ভ কৰি দিছিলে তেতিয়া 2013 চনৰ সেই সময়ত। ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত কংগ্ৰেছ চৰকাৰে কি সিদ্ধান্ত লৈছিল সেই কথাও স্পষ্ট কৰে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। কংগ্ৰেছ চৰকাৰৰ সিদ্ধান্ত অনুসৰি জনজাতি হিচাপে স্বীকৃতসকলৰ ক্ষতি নোহোৱাকৈ ছয় জনগোষ্ঠীক জনজাতিকৰণ। এনে সিদ্ধান্ত লৈয়ে কংগ্ৰেছ চৰকাৰে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছিল বুলিও সদৰী সাংসদ প্ৰদ্যুৎ বৰদলৈ। যিয়েই নহওক লাগিলে কংগ্ৰেছ দলে সেই সময়ত অতি স্পষ্টভাৱে সিদ্ধান্ত লৈছিলে আৰু কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কৰাৰ সিদ্ধান্ত ল'লে, সেইটো হ'ল যে অসমত যিসকল জনজাতি বুলি সাব্যস্ত হোৱা যিসকল লোক আছে, আমাৰ বেলেগ বেলেগ আমাৰ জনগোষ্ঠী আছে, কাৰ্বি, বড়ো, তিৱা বা সকলো যিবিলাক আছে অসমৰ, গোটেই মিচিং সকলো যিসকল আছে, সেইসকলৰ যি সুবিধা, যি প্ৰাপ্য, যি অধিকাৰ জনজাতি হিচাপে সংবিধান প্ৰদত্ত যিটো অধিকাৰ, বা তেওঁলোকৰ সংখ্যা অসমত কোনো প্ৰকাৰে কেতিয়াও হ্ৰাস নোহোৱাকৈ, কোনো প্ৰকাৰে কেতিয়াও তেওঁলোকৰ ক্ষতি নোহোৱাকৈ ওপৰঞ্চিভাৱে এই যিটো ছয় জনগোষ্ঠী, এই ছয় জনগোষ্ঠীক জনজাতীয়কৰণ কৰাটো কংগ্ৰেছ দলে বিচাৰে আৰু কংগ্ৰেছ দলৰ সেই সময়ৰ চৰকাৰে এই জনজাতীয়কৰণত, ছয় জনগোষ্ঠীৰ জনজাতীয়কৰণত হাতে কামে মনে প্ৰাণে কায়ো মনে বাক্যে তাত সহযোগিতা আগবঢ়াই সেই জনজাতীয়কৰণৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিলে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত কংগ্ৰেছলৈ দুখ ঠেলি থকাৰ সময়ত সাংসদ প্ৰদ্যুৎ বৰদলৈৰ প্ৰত্যুত্তৰ তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। কিন্তু কাৰোবালৈ দুখ ঠেলি থাকিলে ছয় জনগোষ্ঠীয়ে জনজাতিকৰণৰ মৰ্যাদা পাব জানো?
রাজ্য সরকারের কাম হল ছয় জনগোষ্ঠীর জনজাতিকরণত বাধা হওয়া সমস্যাসমূহ সমাধান করে তেওঁলোকক জনজাতিকরণত মর্যাদা দিয়া। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট। তথ্যৰ ভিত্তিত বিশ্লেষণ, যুক্তিৰ আধাৰত সিদ্ধান্ত। দি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয়, প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত।